জাগল তোকে দেখিলা সপন, আজি হল সোনকালে ওলাইছা না কিবা নহয় না দিলাকে দেখিলা সপন, সুতলে জাগল তোকে দেখিলা সপন। জুতিয়া বাম বাগান যিখন বাগান আপোনালোক দেখাই থাকো, সেই বাগানখনৰ কৰ্মীসকল আজি তেওঁলোকে গৈ আছে। হেৰি আপোনালোকে পূজা বোনাছ পালে নাই? নাই পোৱা। হে? নাই পোৱা। অঁ অঁ বাবা ভিডিঅ' মাৰি আছোঁ আমি, গান লগাব লাগিব ন। পূজা বোনাছ পালে নাই? নাই পোৱা ন। দিনটোত কিমান ছিঙে? ছাব্বিছ পঁচিছ কেজি। অঁ পঞ্চাছো হৈ যায় কেতিয়াবা, কিছুমানে পঞ্চাছ। হে? অঁ পঞ্চাছ হৈ যায় ন। তাৰপিছত খানা চানা চব লৈ লৈছে ন? এই টকৈটো দিয়ে নে নিজে লৈ ল'ব লাগে? যিটো পাত যে উতোলে মানে কোম্পানীৰ ফালৰ পৰা নিদিয়ে? অঁ ভাঙি পচি গ'লে তাৰপাছত এইটো এটা নতুন লৈ ল'লি ন? বহুত ঠিকে আহে। বুঢ়া বাঁহৰ হ'ব ন খাদ্য। আজি শিৱলাল খানা কি লৈছে? সুন্দা দাইল, দাইল দাইল পানী। অঁ দাইল পানী আছে আজি। এখন টুকটুকি ৰৈ আছে, টুকটুকি হয় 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 কামত গৈ আছোঁ আমি। সুন্দা দাইল আপুনি কি লৈছে আজি খানা? ডিম ডিম লৈছে, ডিম লৈছে ন? কটাৰীখন লৈ যাব লাগে ন, কলম কটাৰী নেকি এখন, এখন লৈ লৈ গৈ আছে। হে হে কেতিয়াবা মানুহ পালেও কাটিব, দিগদাৰ লগালে ন, সদায় লৈ যায়। আহোঁতে যে আকৌ খৰি মুঠা মুঠা লৈ আহে, আনে নাই আপোনালোকে? আনে, পালে আনে। ইয়াৰ পৰা আপোনালোকে যে গৈ আছে আমি লগ পোৱাৰ পৰা, ইয়াৰ পৰা কিমান কিলোমিটাৰ যাব লাগিব, মানে কিমান দূৰ? তেখেতসকলে আচলতে প্ৰাইভেট বাগান হয়, তেওঁলোকে নিজৰ ইচ্ছামতে আহি সোনকালে তুলি আছে, আৰু এখেতসকলৰ এটা টাইম লিমিট আছে যেতিয়া পাম বাগান টেষ্টেড, সেইকাৰণে তেওঁলোকে গৈ আছে। দাদা আপোনাৰ নামটো কি কি ক'লে? শিৱলাল মুৰ্মু। শিৱলাল মুৰ্মু নেকি? অঁ ঠিক আছে, বহুত খোজকাঢ়ি দিয়ে আপোনালোকক, সেইকাৰণে আপোনালোকে স্বাস্থ্য পাত আকৌ, সদায় যদি খোজকাঢ়ে। বাইদেউ আপোনাৰ নামটো? হে? হাদৰি ওৰাং। অঁ কেইবছৰ হ'ল আপোনাৰ এই বাগানত কৰি কাম কৰি থকা? অঁ পোন্ধৰ ষোল্ল বছৰ হৈ গ'ল। বাপৰে, আপুনি পোন্ধৰ ষোল্ল বছৰ একেৰাহে ইমান ধুনীয়াকৈ কামবিলাক কৰি আছে, হয় নাই? তাৰপিছত আপোনাৰ কিমান বছৰ হ'ল? এঘাৰ বছৰ। ৱৰ্কশ্বপ আৰু ইয়াৰ পৰা কিমান মানুহ যায় আপোনালোকৰ লগত? ধেৰ মানুহ যায়। অঁ ইয়াৰ পৰা যেতিয়া আমাৰ বাগান বহুত দূৰ নহয়, গৈ থাকিব লাগিব ন? গৈ থাকক গৈ থাকক, আৰু আহি আছে, আৰু গৈ আছে। যেতিয়া আমাৰ বাগান বোলে বহুত দূৰ ইয়াৰ পৰা, তেওঁলোকে যাক গৈ থাকে। যাওক আপোনালোকে, আমি আৰু অলপ খোজকাঢ়োঁ, আপোনালোকৰ ডিউটি কৰক, ইয়াৰ পৰাতো আৰু বহুত যাব লাগিব। ধন্যবাদ।